তোর নাম কি? হ্যাঁ, ক'ৰ পৰা আনিছে পিষ্টলটো? মই জানা নাই, ডিমাপুৰৰ পৰা মানুহে দিছে। ক'ত লৈ গৈ আছিলি? ক'ত লৈ গৈ আছিলি? পাৰ্চেল বুলি কৈ দিছিলে। হা, গুৱাহাটীতে মানুহ কোনোবা আহিব নহ'লে। তাইক কৈছিলে। তাই কোন? কিমান কিমান দিন ধৰি কৰি আছে এইটো বিজনেছ? এইবিলাক কৰিলে মোৰ ঘৰ আজি তিনিটালা হ'লে হৈ আছে। মোৰ ঘৰ গৈ পেলাই চাব ভাঙা দুটা। ক'ত থাকে তই? তোর নাম কি? হ্যাঁ, ক'ৰ পৰা আনিছে পিষ্টলটো? মই জানা নাই, ডিমাপুৰৰ পৰা মানুহে দিছে। ক'ত লৈ গৈ আছিলি? ক'ত লৈ গৈ আছিলি? পাৰ্চেল বুলি কৈ দিছিলে। হা, গুৱাহাটীতে মানুহ কোনোবা আহিব নহ'লে। তাইক কৈছিলে। তাই কোন? কিমান কিমান দিন ধৰি কৰি আছে এইটো বিজনেছ? এইবিলাক কৰিলে মোৰ ঘৰ আজি তিনিটালা হ'লে হৈ আছে। মোৰ ঘৰ গৈ পেলাই চাব ভাঙা দুটা। ক'ত থাকে তই? আৰু